आथिखालाव सुबुंफोरा गोनांथिनि गुबुन गुबुन बेसारफोरजों समान समान जौखौबो आंगोसिन खालामसै रायजोआव सानसेयावनो गोबां कौटि रांनि जौ फाननो हानायखौ नुनो मोन्दों बेबादिनो गुवाहाटी नोगोराव सानसेयावनो गासै 6.2 कौटि रांनि जौ फाननो हानायखौ नुनो मोननाय जादों सारा आसाम रायजोखौनो लायोब्ला गासै 100 कौटिनिबो बारा जागोना रोखा थांनाय 17 सेप्टेम्बर खाला विश्वकर्मा फुजाखालि गुवाहाटी नोगोराव सानसेयावनो 6.2 कौटि रांनि जौ फाननो हानायखौ नुनो मोननाय जादों सुबुंनि थांना थानायाव गोनांथि जानाय मुवा बेसादफोरजों समान समान जौखौबो आथिखालनि सुबुंफोरा गोनांथार खालामनाया नुजाथिदों आसाम एक्साइज बिफानि नायबिजिरनायाव बे हिसाबखौ मोननाय जादों मख'नो गोनांदि थांनाय बोसोरनि विश्वकर्मा फुजायाव गुवाहाटीयाव गासै 3.70 कौटि रांनि जौ फाननो हानायखौ नुनो मोननाय जादोंमोन नाथाय देग्लाय बेनि फाननै जानायखौ नुनो मोन्दों थामहिनबा देग्लायनि बोसोराव जौ लोंग्रानि बिबाङा बांसिनदों শ্ৰদ্ধাৰ কোকৰাঝাৰবাসী জনগণ ইয়াৰ দ্বাৰা কোকৰাঝাৰ পৌৰসভাৰ অন্তৰ্গত অঞ্চলত বসবাস কৰা জনগণলৈ এটা জৰুৰী ঘোষণা আগবঢ়োৱা হৈছে কোকৰাঝাৰ পৌৰসভাৰ অধীনত প্ৰপাৰ্টি বা হল্ডিং টেক্সৰ ছেল্ফ এছেছমেণ্ট আৰু ৰি এছেছমেণ্টৰ কাম পূৰ্ণগতিত চলি আছে যিসকলে এতিয়াও ছেল্ফ এছেছমেণ্ট বা ৰি এছেছমেণ্টৰ কামবোৰ সম্পূৰ্ণ কৰা নাই তেওঁলোকলৈ আমাৰ বিনম্ৰ অনুৰোধ আপোনালোকে অতি সোনকালে অনলাইন যোগে ছেল্ফ এছেছমেণ্ট আৰু ৰি এছেছমেণ্টৰ কামসমূহ সমাধান কৰি লওক তাৰ বাবে আপোনালোকে অনলাইন যোগে প্লে ষ্টৰলৈ গৈ আসাম প্ৰপাৰ্টি টেক্স এপছটো ডাউনলোড কৰি এই এপছৰ দ্বাৰাই আপোনালোকৰ আধৰুৱা কামবোৰ সম্পূৰ্ণ কৰি ল'ব পাৰিব নতুবা play.google.com/store/apps/website জৰিয়তেও আপোনালোকে আপোনালোকৰ কামসমূহ সমাধান কৰিব পাৰিব যদিহে আপোনাৰ অনলাইন যোগে আধৰুৱা কামবোৰ কৰিবলৈ অসুবিধা পাইছে তেতিয়াহ'লে আপোনালোকে কোকৰাঝাৰ পৌৰসভাৰ কাৰ্যালয়লৈ গৈ ৱাৰ্ড কমিশ্যনাৰৰ পৰা প্ৰয়োজনীয় আবেদন পত্ৰ অৰ্থাৎ ফৰ্মসমূহ সোনকালে সংগ্ৰহ কৰি লওক বিতংকৈ জানিবলৈ কোকৰাঝাৰ পৌৰসভা কৰ্তৃপক্ষৰ সৈতেও যোগাযোগ কৰিব পাৰিব ইতিমধ্যে আপোনালোকৰ সহায়ৰ বাবে মেগা কেম্প কাৰ্যসূচী অনুষ্ঠিত কৰি থকা হৈছে ধন্যবাদ